নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো আহকচোন আজি আমি থোৰতে কেইটামান জিকে শিকি লওঁ প্ৰথমটো চাওক হুইচ ডে ইজ অবজাৰ্ভ এজ ৰাইনো ডে ইন আসাম অসমত কোনটো দিনক গড় দিৱস হিচাপে পালন কৰা হয় 22 ছেপ্টেম্বৰ নেক্সট কুৱেশ্যনটো হ'ল ইন হুইচ ডিষ্ট্ৰিক্ট শ্ৰী সূৰ্য পাহাৰ ইজ লোকেটেড সূৰ্য পাহাৰ কোনটো ডিষ্ট্ৰিক্টত অৱস্থিত অপশ্যন চাৰিটা চাওক ধুবুৰী গোৱালপাৰা দৰং চাৰিং এতিয়া গোৱালপাৰাত অৱস্থিত নেক্সট কুৱেশ্যনটো হ'ল হুইচ ওৱান ইজ দ্য হাইয়েষ্ট মাউণ্টেইন ৰেঞ্জেছ ইন আসাম চাৰিটা অপশ্যন দিয়া আছে তাৰে ভিতৰত হ'ল বেৰেইল ৰেঞ্জ নেক্সট আহিলে সতী সাধনী ৱাজ এ কুইন অফ হুইচ ডেন্সিটি সতী সাধনী কোনখন ডেন্সিটিৰ বা কোনখন ৰাজ্যৰ ৰাণী আছিলে সেইখন হ'ল আহোম কোচ চুতীয়া আৰু ডিমাত্ৰিপুৰা আচলতে চুতীয়া ৰাজ্যৰ ৰাণী আছিলে সতী সাধনী নেক্সট কুৱেশ্যনটো চাওক হু ইজ দ্য ফাৰ্ষ্ট আছামিজ টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট এতিয়া মাউণ্ট এভাৰেষ্টত বগোৱা প্ৰথমজন অসমীয়া কোন হয় সেইজন হ'ল তৰুণ শইকীয়া নেক্সট কুৱেশ্যনটো চাওক আত্মানুসন্ধান ইজ এন autobiography written by হোমেন বৰগোহাঁই কনকসেন ডেকা নগেন শইকীয়া মহিম বৰা অৰ্থাৎ আত্মানুসন্ধান নামৰ যিখন আত্মজীৱনীমূলক কিতাপ হয় সেই কিতাপখনৰ লেখক কোন এখন বিখ্যাত কিতাপ হয় লেখকজন হ'ল হোমেন বৰগোহাঁই নেক্সট কুৱেশ্যনটো চাওক হু ৱাজ দ্য ফাৰ্ষ্ট টু ষ্টাৰ্ট দ্য ছিষ্টেম অফ লেণ্ড ছাৰ্ভাইভিং ইন আছাম অসমত প্ৰথমবাৰৰ বাবে ভূমি বন্দোবস্তকৰণ ব্যৱস্থাটো কোনে কৰিছিল উত্তৰ চাৰিটা চাওক গদাধৰ সিংহ ৰুদ্ৰসিংহ নৰনাৰায়ণ আৰু উদয়াদিত্য সিংহ এইকেইজনৰ ভিতৰত হ'ল গদাধৰ সিংহ নেক্সট কুৱেশ্যনটো চাওক হু ইজ এপইণ্টেড এজ ফাৰ্ষ্ট এভাৰ স্পৰ্টছ এম্বেচাডৰ অফ আছাম অসমৰ কোনজন খেলুৱৈক প্ৰথমবাৰৰ বাবে স্পৰ্টছ এম্বেচাডৰ হিচাপে নিযুক্তি দিয়া হৈছিল হিমা দাস অংকুচিতা বৰা শিৱ থাপা আৰু মহাদেৱ ডেকা ইয়াৰ ভিতৰত হ'ল হিমা দাস নেক্সট কুৱেশ্যনটো চাওক হুইচ আছামিজ ৰাইটাৰ ইজ অলছ' ন'ন এজ উপন্যাস সম্ৰাট উপন্যাস সম্ৰাট হিচাপে কোনজন অসমীয়া সাহিত্যিকক জনা যায় তেওঁ হ'ল ৰজনীকান্ত বৰদলৈ নেক্সট কুৱেশ্যনটো চাওক হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড আই তাৰমানে ইন দ্য ফেষ্টিভেল নেম আলি আই লিগাং এতিয়া আলি আই লিগাঙৰ এই আই শব্দটোৱে কি বুজায় আই শব্দটোৰ অৰ্থ হ'ল ফ্ৰুইট অৰ্থাৎ ফল মূল নেক্সট কুৱেশ্যনটো চাওক দ্য বৈশাগু ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ এথেনিক গ্ৰুপ অফ আছাম এতিয়া অসমৰ কোনে বৈশাগু উৎসৱটো পালন কৰে বিশেষকৈ বড়োসকলে ইয়াত বড়ো আছে দেউৰী আছে ডিমাচা আছে ৰাভা তেওঁলোকৰ ভিতৰত হ'ল বড়োসকলে নেক্সট কুৱেশ্যনটো হ'ল হুইচ অফ দ্য ফলোয়িং ৱাইল্ড লাইফ চেঞ্চুৰীজ ইজ লোকেটেড ইন ওদালগুৰি ডিষ্ট্ৰিক্ট ওদালগুৰি ডিষ্ট্ৰিক্টত থকা ৱাইল্ড লাইফ চেঞ্চুৰীখনৰ নাম কি সেইখন হ'ল বৰনদী নেক্সট কুৱেশ্যনটো চাওক দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইন আছাম ইজ লোকেটেড অৰ্থাৎ অসমত অৱস্থিত বৰ্ষা গৱেষণাৰণ্য প্ৰতিষ্ঠানটো ক'ত আছে ডিফু ধুবুৰী ডিব্ৰুগড় যোৰহাটত আছে নেক্সট আহিলে হামৰেন ইজ দ্য হেডকোৱাৰ্টাৰ অফ হুইচ ওৱান ডিষ্ট্ৰিক্ট হামৰেনখন কোনটো ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ হয় সেইখন হ'ল ৱেষ্ট কাৰ্বি আলং নেক্সট কুৱেশ্যনটো হ'ল দ্য নভেল অভিযাত্ৰী ৱাজ ৰিটেন বাই অৰুণ শৰ্মা স্নেহা দেৱী নিৰুপমা বৰগোহাঁই চন্দ্ৰপ্ৰসাদ শইকীয়া উত্তৰটো হ'ব নিৰুপমা বৰগোহাঁই নেক্সট কুৱেশ্যনটো হ'ল IIT গুৱাহাটী ৱাজ এষ্টাব্লিছড ইন দ্য ইয়েৰ IIT গুৱাহাটী কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে 1992 1994 1996 1998 উত্তৰটো হ'ব 1994 নেক্সট কুৱেশ্যনটো হ'ল হিমা দাস ইজ অলছ' ন'ন এজ বাই দ্য নিক নেম অফ হিমা দাসক আমি অন্য এটা নামেৰে জানো সেইটো হ'ল কি দিহিং এক্সপ্ৰেছ নেক্সট কুৱেশ্যনটো হ'ল হু এষ্টাব্লিছ দ্য কোচ ডেন্সিটি কোচ ৰাজ্যখন কোনে প্ৰতিষ্ঠা কৰিছিল বিশ্ব সিংহই নেক্সট কুৱেশ্যনটো চাওক দ্য দেওধনী ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ হুইচ গডেছ দেওধনী নৃত্য যিটো সেই নৃত্যটো কোনজন ভগৱানৰ লগত জড়িত দেওধনী নৃত্যটো বিশেষকৈ মনসা দেৱীৰ সন্তুষ্টিৰ অৰ্থে কৰা হয়
Next question to South. In which city the first CNG station of Assam is inaugurated? Guwahati, Dibrugarh, Tezpur, Jorhat. ইয়াৰ ভিতৰত হ'ল ডিব্ৰুগড়। Next question to South. In Assamese calendar, which month have 32 days? বহাগ, জেঠ, আহাৰ, কাতি। এই চাৰিটা মাহৰ ভিতৰত আমি সকলোৱে জানো যে আহাৰ মাহটো 32 দিনীয়া। Next question to হ'ল the ancient মহাভৈৰৱ টেম্পল ইজ লোকেটেড ইন হুইচ চিটি? কোনখন নগৰত পুৰণি মহাভৈৰৱ মন্দিৰ প্ৰতিষ্ঠিত? সেইখন হ'ল তেজপুৰ। নেক্সট কুৱেশ্যনটো হ'ল ইন হুইচ ইয়েৰ কটন কলেজ ৱাজ এষ্টাব্লিছড? 1901 অৰ্থাৎ 1901 চনত কি হৈছিলে? কটন কলেজ স্থাপিত হৈছিলে। এতিয়া যিহেতু কটন ইউনিভাৰ্চিটি হ'ল। Next question to চাওক how many maximum members are elected from Assam for Rajya Sabha? অসমৰ পৰা ৰাজ্যসভালৈ কিমান সদস্য নিৰ্বাচিত হৈ যায়? বিশেষকৈ 7 জন। Next question to হ'ল Fakhruddin Ali Ahmed was the last president of India. অৰ্থাৎ ফখৰুদ্দিন আলী আহমেদ পঞ্চমজন ভাৰতৰ ৰাষ্ট্ৰপতি আছিলে। Next question to হ'ল who was the first Assamese to get the Arjun Award? অৰ্জুন পুৰস্কাৰ প্ৰাপ্ত প্ৰথমজন অসমীয়া কোন আছিলে? তেওঁ হ'ল ভোগেশ্বৰ বৰুৱা। Next question to হ'ল in which year Kaziranga was declared a World Heritage Site by UNESCO? ইউনেস্কোৰ দ্বাৰা কোনটো বছৰত কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে ঘোষণা কৰা হৈছিল? এতিয়া এটো হ'ল 1985। Next question to চাওক when মাজুলী is formally declared as a district in Assam? মাজুলীক ছেপ্টেম্বৰ 2016 তাৰিখত অসমৰ এটা ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হয়। Next question to হ'ল which state was separated from Assam in 1963? 1963 চনত অসমৰ পৰা পৃথক হৈ যোৱা ৰাজ্যখন কি? সেইখন হ'ল নাগালেণ্ড। Next question to হ'ল which city of Assam has the largest dry fish market of Asia? এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ শুকান মাছৰ বজাৰ থকা চিটিখন কোনখন? সেইখন হ'ল জাগিৰোড। Next question to চাওক ISRO headquarter is located in Delhi, Chennai, Mumbai, Bangalore. ISROৰ হেডকোৱাৰ্টাৰটো আছে আচলতে বাংগালোৰত। আজিৰ প্ৰশ্ন আছিল ইমানেই। ধন্যবাদ।